ডিব্ৰুগড়ত পূৰ্ণগতিত নিৰ্মাণ কাৰ্য চলি থকা কোভিড কেয়াৰ চেণ্টাৰ মুকলি। মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিলে কোভিড চেণ্টাৰ। মহানগৰ গুৱাহাটীৰ পাছতে এতিয়া ডিব্ৰুগড়ত 300 বিছনাযুক্ত কোভিড কেয়াৰ চেণ্টাৰৰ আজি মুকলি কৰা হয়। আজি ডিব্ৰুগড়ত উপস্থিত হৈ ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা খনিকৰত নিৰ্মাণ হৈ থকা কোভিড কেয়াৰ চেণ্টাৰ মুকলি কৰে। ৰাজ্য চৰকাৰে পূৰ্ণগতিত চলাই আছিল এই নিৰ্মাণ কাৰ্য। দ্ৰুতগতিত জিলাখনৰ এতিয়া কোভিডৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবে এই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পাছত 300 লোকক ইয়াত ৰাখিব পৰা হ'ব। আজি এই কেয়াৰ চেণ্টাৰটো আনুষ্ঠানিকভাৱে মুকলি কৰি কোভিডৰ দিশত গুৰুত্বপূৰ্ণ কৰ্ম কৰিব পৰা হ'ব বুলি মন্ত্ৰীজনে জানিব দিয়ে। সকলোৱে জানে যে এতিয়ালৈকে 2,337 জন মানুহ পজিটিভ হৈছে। এই মুহূৰ্তত 1,423 জন মানুহ এক্টিভ পেচেণ্ট আছে, মানে এই মুহূৰ্তত টোটেল হৈছিলে 2,337 জন এতিয়ালৈকে, আৰু 1,423 জন এই মুহূৰ্তত এক্টিভ হৈ আছে। যোৱাকালি 340 জন মানুহ পজিটিভ আমি পাইছোঁ। গতিকে ডিব্ৰুগড়ত যিহেতু সংখ্যা বাঢ়ি গৈছে, আমি এনেকৈ আটক ধুনীয়াকৈ কোভিড কেয়াৰ চেণ্টাৰ বনাবলৈকে বাধ্য হৈছোঁ। আজি আমি 150 বেডৰ কোভিড কেয়াৰ চেণ্টাৰটো মুকলি কৰিলোঁ ডিব্ৰুগড়ৰ ৰাইজৰ কাৰণে। আৰু 150 বেড অহা 4 দিনৰ ভিতৰত বা খুব বেছি 5 দিনৰ ভিতৰত আমি ৰাইজৰ কাৰণে উচৰ্গা কৰিম। যিমানখিনি পাৰিছোঁ অসমৰ ৰাইজক সহায় কৰিবলৈকে, বচাবলৈকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আমি মিলি সকলোৱে চেষ্টা কৰিছোঁ কেনেকৈ আমি অসমখনক বচাব পাৰোঁ, অসমীয়াক বচাব পাৰোঁ, অসমৰ ৰাইজক বচাব পাৰোঁ। আমাৰ প্ৰশাসনে দিনে ৰাতিয়ে কাম কৰিছে, আপোনালোকেও আমাক সহযোগিতা কৰিছে। সকলোৰে আমাৰ এটাই উদ্দেশ্য যাতে আমি অসমক কোভিডৰ পৰা মুক্তি দিব পাৰোঁ। যথেষ্ট সংখ্যক আমি টেষ্ট কৰিছোঁ কাৰণে বেছি ওলাইছে, কিন্তু আমাৰ গোটেই চিন্তাধাৰাটো হৈছে যে টেষ্ট যিমানেই কৰিম সিমানেই আমি প্ৰটেক্ট কৰিব পাৰিম। টেষ্ট কৰিলেহে মানুহ পজিটিভ যদি ওলায় তেওঁক আমি কণ্টেইনমেণ্টত আনিব পাৰিম বা আইচলেশ্যনত আনিব পাৰিম। গতিকে আমি কোনোবাই যদি আমাক কৈছোঁ টেষ্ট বেছি কৰাৰ কাৰণে বেছি ওলাই আছে, সেইটোত আমি থমকি নৰওঁ। কাৰণ আকৌ কৈছোঁ, টেষ্ট যিমানে কৰিম সিমানে বেছি ওলাব হয়। আমি এনেকুৱা কোভিড কেয়াৰ চেণ্টাৰ পাতিব লাগিব হয়, হস্পিটেলত বিছনাৰ সংখ্যা বঢ়াব লাগিব হয়, আমি আৰু কষ্ট কৰিব লাগিব। পেচেণ্ট যিমানে বাঢ়িব সিমানে কষ্ট কৰিব লাগিব। কিন্তু আমি এইটো কাৰণেই কৰিব বিচাৰিছোঁ, এজন মানুহক যদি আমি টেষ্ট নকৰাকৈ ৰাখি দিলোঁ তেওঁতো অইন 10 জনক বিলাব। তাৰ কাৰণে আমি যিমান পাৰিছোঁ যুদ্ধগতিৰে টেষ্ট কৰিব খুজিছোঁ। কালি প্ৰায় 1,100 টেষ্ট আমাৰ ডিব্ৰুগড়ত হৈছে। DC মহোদয়ক মই কৈছোঁ আৰু বেছি কৰিব লাগে, যাতে আমি কোনোবা যদি পজিটিভ হৈছে ঘূৰি ফুৰিব নোৱাৰে, তেওঁক যদি আমি কণ্টেইনমেণ্টত বা আইচলেশ্যনত বা ট্ৰিটমেণ্টত আনিব পাৰোঁ। আজি আমি প্লাজমা বেংকটো ইয়াতে ৰাইজৰ কাৰণে উচৰ্গা কৰিম। কেইবাজনো ডনাৰে আজি তেখেতলোকৰ প্লাজমা দান কৰিব। মই এইটো এটা মহান কাম, মই সকলোকে অনুৰোধ কৰিছোঁ। যিখিনি মানুহ কোভিড পজিটিভ হৈছিল, বিশেষকৈ চিম্পটমেটিক মানুহখিনি, যাৰ চিম্পটম আছিলে কোভিড পজিটিভ পিৰিয়ডত, নিগেটিভ নহালৈকে, তেওঁলোকে 28 দিনৰ পাছত প্লাজমা দিব পাৰে। প্লাজমা মানে অকণমান তেজ, প্লাজমা মানে অকণমান ব্লাড, অকণমান তেজ আমি যিটো সাধাৰণতে দিয়ে থাকোঁ। ক'ৰবাত ক'ৰবাত এনেকুৱাও ভুল বুজোৱা হৈছে বা ভুল বুজিছে মানুহে, প্লাজমা মানে বেলেগ কিবা এটা বস্তু উলিয়াই লৈ যাব, মানুহজনৰ বিপদ হ'ব পাৰে, তেনেকুৱা একেবাৰেই নহয়। অকণমান তেজ ল'ব, 1 ইউনিট তেজ ল'ব, তাতে সেই তেজৰ পৰা প্লাজমা উলিয়াব আমাৰ ডক্টৰে, আৰু তাৰ পৰা কি হ'ব, তাৰ পৰা 2 মানুহক বচাব পাৰিব। এই মুহূৰ্তত আমি দেখিছোঁ প্ৰথম অৱস্থাত যদি ৰোগীজনৰ প্ৰথম অৱস্থাত আমি প্লাজমা দিওঁ, আমি যথেষ্ট সফল হৈছোঁ, অসমত যথেষ্ট সফল হৈছোঁ। গতিকে সকলোকে প্লাজমা দি 2 ব্যক্তিক বচাব লাগিবলৈ লগা বচাবলৈকে মই অনুৰোধ জনাইছোঁ। জিলা প্ৰশাসনৰ গুৰুত্বপূৰ্ণ কৰ্মত এই কোভিড কেয়াৰ চেণ্টাৰ সম্পূৰ্ণ হৈ উঠে। আজিৰ এই অনুষ্ঠানত কেন্দ্ৰীয় খাদ্য আৰু সংশোধন মন্ত্ৰী ৰামেশ্বৰ তেলী, কেন্দ্ৰীয় ৰাজ্যিক শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ, বিধায়ক ঋতুপন বৰুৱা, বিধায়ক চক্ৰধৰ গগৈ উপস্থিত থাকে। লাহোৱালৰ পৰা ফৰহানা চুলতানা, ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।